জোৰাবাটৰ 37 নং ৰাষ্ট্ৰ ঘাইপথত ভয়াবহ কৃত্ৰিম বান বানত বুৰগল ৰাজপথ বিপদ সংকুলভাৱে চলাচল কৰিলে যান বাহন সমূহে চাওঁ আহক এই ৰিপৰ্ট পানী টুপঙিছে বিলাসী বাহন তুলুং ভুতুং নাও নহয় তুলুং ভুতুং বিলাসী বাহন এয়া পিছে কোনো নৈৰ বলিয়া বানৰ দৃশ্য নহয় এজাক বৰষুণত জলমগ্ন হৈ পৰা জোৰাবাটৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দৃশ্য হয় এয়া পুৱাৰ ভাগত অহা এজাক মুখলধাৰ বৰষুণৰ পিছতে 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথটোৰ এই ৰূপ কোনো ঠাইত এককাল পৰ্যন্ত পানী তাৰ মাজতে ৰঙা পানী ভাঙি আগবাঢ়িছে বহুকেইখন বাহন ডাঙৰ চকাৰ বাহনসমূহ ঠিকেই আগবাঢ়িছে কিন্তু পানী বেছি হোৱা ঠাইত সৰু সৰু ব্যক্তিগত বাহনসমূহৰ না জল না থল অৱস্থা ৰবও নোৱাৰে যাবও নোৱাৰে এজাক বৰষুণতে ৰাষ্ট্ৰীয় ঘাইপথটোৰ এই চোৱা পথত সৃষ্টি হোৱা কৃত্ৰিম পানাই বাৰুকৈ জ্বলা কলা খুৱাইছে বহুজনকে জোৰাবাটৰ পৰা মৌচুম বৈশ্য নিউজ 18 অসম নৰ্থ ইষ্ট